গাইজ, সকলকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ ইউটিউব চ্যানেল জীৱন জিন্দাবাদ ব্লগলৈ। আশা কৰিছো সকলোৱে ভালে আছে, কুশলে আছে আৰু ভালে ভালে কুশলে থকাই মই কামনা কৰো। তো গাইজ, প্ৰথমতে মই সকলোকে বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছো বহুত বহুত, লগতে অসমীয়া নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো। আশা কৰিছো সকলোৰে এই নৱবৰ্ষৰ, অসমীয়া নৱবৰ্ষৰ দ্বাৰা সকলোৰে ভাল হওক কামনা কৰিছো তাৰে। আৰু যি কভিডৰ ছেকেণ্ড ৱেভ আহিছে, আশা কৰিছো অনতি পলমে যাতে নৱবৰ্ষৰ সুচলাকৈ সকলোবোৰ যাতে শেষ হৈ যায়, এই কভিড মহামাৰীৰ পৰা আপোনালোকে অকণমান সাৱধানতা অৱলম্বন কৰিব। লগতে বিশেষকৈ মই সকলোকে ৰমজান মাহৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো। আশা কৰিছো এই ৰমজান মাহত সকলোৰে ভাল হওক, সকলোৰে সুখ হওক তাৰে কামনা কৰিছো। আৰু গাইজ, মই আছো চাংচাৰীত, আৰু যিহেতু চাংচাৰীত আছো সকলোৰ বাবে, বিশেষকৈ মোৰ দেহটো অকণমান অসুস্থ আছিলো মই, আৰু সেয়ে আপোনালোকৰ বাবে মই ভিডিঅ' আগবঢ়াব পৰা নাই, তাৰ কাৰণে দুঃখিত। যোগ্য নহওক গাইজ, এই মই চাংচাৰীত থাকি দুই এটা সৰু সৰু ক্লিপ লৈছো, দুই এটা চিনেমেটিক শ্বটো লোৱা হৈছে, তাৰ সেইবিলাক মই আপোনালোকক আজি ভিডিঅ'টো আগবঢ়াইছো। লগতে এই ভিডিঅ'টো বিশেষকৈ শুভেচ্ছা দিয়াৰ কাৰণে সকলোকে সংযুক্ত হৈ থাকিব। আৰু মই যিহেতু চাংচাৰীত আছো, আপোনালোকক যদি ভিডিঅ' লাগে আপোনালোকে কমেণ্ট কৰি মোক জনাব, যদি এইমছ আছে কাষতে এইমছৰ যদি ভিডিঅ' লাগে মই বনাম, বনাবলৈ যিমান পাৰো চেষ্টা কৰিম, আপোনালোকে মোক কমেণ্ট কৰি জনাব। আৰু নিশ্চয় আপোনালোকৰ সকলোৰে ভাল হওক তাৰে কামনা কৰিছো। আৰু চাওকচোন দুয়োটা যি ক্লিপ আপোনালোকৰ বাবে উপভোগ কৰাৰ কাৰণে আগবঢ়াইছো, আপোনালোকে চাই থাকক সদায় জীৱন জিন্দাবাদ। আপোনালোকে অকণমান উপভোগ কৰিলে, আশা কৰিছো ভাল পালে। আৰু বিশেষকৈ এই ভিডিঅটোত শুভেচ্ছা দিয়াৰ কাৰণে আছিল সকলোকে, মই পুনৰবাৰ শুভেচ্ছা জ্ঞাপন কৰিছো, ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছো, লগতে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু ৰমজানৰ শুভেচ্ছা জ্ঞাপন কৰিছো। আশা কৰিছো সকলোৰে ভাল হওক তাৰে কামনা কৰিছো, অনাগত দিনবোৰ সকলোৰে ভাল হওক তাৰেই কামনা কৰিছো। আৰু অতি শীঘ্ৰে ভিডিঅ' আহি আছে, আপোনালোকে কেৱল সংযুক্ত হৈ থাকক। আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক মোৰ চেনেলটো, লগতে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।